eta phoji manu biyabo pati maigini ghotu gise aji jugothe mobile ulale jitia jugotu mobile nasile nethakunte din bape gole siti ekhon likhibile phoji to melti to je pita je ham jo gholme web rakha hai usi web ko ham nokori ka sath le jae ta madote bape ingso hobdu to web to budine pale pohala ta khudile je haino upai bole melti chakokol lote web bula bostu lui jam bise web mane ni ki hobo Rati lu kombol kono kobil hai ki oilo buatu hok dialo pantupa hok beli noko janu azikal suali bu koi noko koi koi all india exchange or demand nile demand dia lo kalo exchange or kat kongge beli bapak bapak pusai heza toka nile no ide paigol bal pai toka mal tuke town or lo busen bal pai toka mal tuk town or lo paigol pai lo nya gude pusai heza tuk kos kos ni bal pa mal tuk lo kotses tapi soalnya bapak kayak jitu gue hilah hitnya tidak bapak kayak hoodie sih gudul hai nam bupa exchange out cut kuli calling tuh nih boleh calling lihat kita kayak dibo emang mana pisau dibo kini exchange out bisa pusat 2000 man toka gudul lah etia putek pusat 2000 toka uliye dile uliye dia lo kalau kayak him malo kayak dangit dile nih bisa deh udah ini punya gol muat dile tidak nongsoal cabul manu itu bisa itu harga kuisi tidak bapak kayak kuisi ama ini gudul boleh exchange out cut kongke boleh pusat apa nile nih punya tiap gudte exchange tuh kayak dangit dile এটা কলিং ওপর কলিং আহি আছে কোনোবা এখন সরকার দিনত মাস্টর চাকরি দরমহা পোৱা নাছিল যেতিয়া মাস্টরজনক ছাত্রজনে সুধিলে সা বুইদিনখন কোপাওলে ক'ত পৈছে মাস্টরটো কৈছে পাটকাই পুৰ দি ওলাই আহি বম্পুৰত পৈছে এসপ্তাহমান পিছত বেলেগ এটা লৈ আকৌ সুধিলে চা বোলে আপুনি সেইদিনা কৈছিলে পাহৰি দিলে নহয় চাব হেৰি বুইদিনখন ক'ত পৈছেগে বাৰু মাষ্টৰটো খঙতে কৈ দিলে হাইক বোলা বোলে হাগত পৈছে হাগত এতিয়া চোকাৰ লাগে ধৰিলে চাহ বোলে আপুনি সেইদিনা পাটকাই দি ওলাই আহি বংগুৰত পৈছে বুলি কৈছিলে আজি যে আকৌ সাগৰত পৈছে বুলি কৈছে কিবা একেখন বুইডিঙে দুঠাইত পৰিব পায় নেকি এতিয়া মাষ্টৰটো কৈছে ধেত লওক বোলে বাই বাই সদায় একেটা প্ৰশ্নকে সুধি থাকক আজি উঠমাহে দৰমহা পোৱা নাই য'তে মোজা ত'তে প্লেন এতিয়া ডাঙৰ ডাঙৰ অফিচবিলাকত ডাঙৰ ডাঙৰ মানুহৰ ফটো থাকে যেনে সুভাষ চন্দ্ৰ বসু মহাত্মা গান্ধী ইন্দিৰা গান্ধী যীশু খ্ৰীষ্ট জহলাল নেহেৰু এনেকুৱা মানুহবিলাকক ফটো থাকে নে ডাঙৰ ডাঙৰ থাকে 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 যেতিয়া সেই ঠিক তেনেকৈ ল'ৰা এটা ইণ্টাৰভিউ দিবলৈ গ'ল নহয় ল'ৰাটো সুধিলে হেৰি যে এইজন বোলে আঙুলি টুৱাই থাকে সুভাষ চন্দ্ৰ বসু এনেকৈ আঙুলি টুৱাই থাকে তাৰপিছতে মহাত্মা গান্ধীয়ে কুজা মোজাকে লাখুতডাল লৈ থাকে ইন্দিৰা গান্ধীয়ে পাঁচ আঙুলি হাতখন দেখুৱাই থৈ দিয়ে যীশু খ্ৰীষ্ট সদায় এনেকুৱাকৈ থাকে এতিয়া ল'ৰাটো সুধিলে হেৰি বোলে তেখেতলোকৰ বিষয় লৈ চমু বিৱৰণী দিয়া বোলে যে কৈছে যে সুভাষ চন্দ্ৰ বসুৱে আঙুলিটোৱাই এইটোৱে কৈছে বোলে হেৰি বোলে হেৰি বোলে হেৰিয় ঘৰত বোলে এই হিমন্ত বিশ্ব শৰ্মা ঘৰত বোলে ইমান মানুহ ওলোৱা সোমোৱা কৈ আছে নিশ্চয় তাত চোলাই দিলে মদ পানী পোৱা যায় নেকি তাৰপিছতে সেই মহাত্মা গান্ধী সি বোলে লাখুতডাল লৈ কুজা মোজাকে থিয় হৈছে যামে হয় অজনৰা দেৱ ঘৰলৈ বটলত বা বটলত বা কেইটকা লৈ আছে তা ইন্দিৰা গান্ধীয়ে এই বোলে চিন্তা নকৰিব আৰু বোলে হেৰি বোলে চন্দ্ৰমোহন পাটোৱাই ঘৰত বোলে মাত্ৰ বোলে এবটল চোলাই বোলে পঞ্চাছ টকা লয় বুলি তাত যীশু খ্ৰীষ্ট আজি চাৰিদিনমান বোলে হেৰি চাৰিদিনমান আগৰ পৰা ৰূপজ্যোতি কৰ্মত গোটেইডাল খাই বেহুচ হৈ আছে সৌহিদিনা শহুৰ ঘৰত পৰিলোঁ পানী লগা জ্বৰত খোলালিয়ে বহিছিলে হিতানৰ মূৰত ভিনি বুলি তেল সানিছিল মোৰে কপালত ভিনি বুলি তেল সানিছিল মোৰে কপালত এতিয়া কেনে লাগিছিল জানানে বাৰু পাহৰি যাওঁ জানা সঁচাকৈ মাইকী মোৰ সময় পাহৰি যাওঁ জানা সঁচাকৈ মাইকী মোৰ সময় উঠিছিলে পায়ে কৰ্পাছত বাইক মানে মটৰচাইকেল দেই উঠিছিলে পায়ে কৰ্পাছত
ভিনি বুলি মোৰে নুলগত কাপোৰ মাৰি ধৰিছিলে মোৰে কঁকাল বেৰেক মাৰি দিছিলো মই 90 স্পীডত বেৰেক মাৰি দিছিলো মই 90 স্পীডত তেতিয়া কেনেকুৱা লাগে বাৰু মজা লাগে মজা ফুল খালি ঐ ফাটি যাওঁ কৰে মোৰে বুকুখন ঐ চেৰেং চেৰেং মনত পৰে তোমাৰ মুখনি লো তেজে দিফালি থাকো মই তোৰে ফটোখন লৈ গৰম গৰম পকৰি চিঙৰা জেলেপি মিছাকে খোৱালো তোক মই খোলালি চাই লম বাপেকে এটো খোল খালি ঐ নিমখীয়া নিমখীয়া তোমাৰ চাৱনি কোনো কেঁচ চিলিণ্ডৰে তোমাৰ দেহাতি টাউনতি পালে তোকে যাব পাহৰি ভাগিনী নেকি লাদে নৰ হে খোলালি নেকি আজমলৰ হে জীয়াৰী নেকি ছাদ্দাম হুছেইনৰ তোমাৰ মোবাইল নাম্বাৰ ভেলু নাই গুৱাহাটী লগ পালোঁ কণ্টেক্ট নাম্বাৰ লিখি ল'লোঁ ফোন মাৰি মাৰি ভাগৰো মই কেতিয়াবা চুইচ অফ বুলি কয় কেতিয়াবা নেটৱৰ্ক বিজি হয় সঁচাকে টাউনত থাকিলে ছোৱালীবিলাকে টপিলা ডাঙৰ হয় দৌপদিনে পাণ্ডৱৰ উপন্যাসীনে ৰামায়ণৰ ফুলন্দেৱীনে বেণ্ডে কুইনৰ তুমি গাভৰু নে বোৱাৰী খোজে প্ৰতি টপিলা ল'লে কেতিয়াবা মনত পৰে তোমাৰ বিশেষকে টপিলা দুটা হালৈ কেতিয়াবা মনত পৰে তোমাৰ বিশেষকে টপিলা দুটা হালৈ মিনি স্কাৰ্ট পিন্ধিলে ভণ্টি জামে পাগল হৈ ঐ সঁচাকে মিনি স্কাৰ্ট পিন্ধিলে ভণ্টি জামে মই পাগল হ'ল হাই মোক ওলাই মাহৰ গৰম জুলাই মালৰ গৰম চুলাই খালো যে পেট ফুলাই লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই যি মতা গধূলি নোলাই নেখাই নোকে চুলাই যি মতা গধূলি নোলাই নেখাই নোকে চুলাই মাইকী তলতীয়া সেইজন ভাই আবেগ ভক্তিৰ মদৰ শক্তি কোনে বুজি পায় হাই মোক ওলাই মাহৰ গৰম জুলাই মালৰ গৰম চুলাই খালো যে পেট ফুলাই লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই ল'ৰা হ'ব হ'ব বুলি ছোৱালী হ'ল সাতজনী মাক চাই দিয়ে সিহঁতৰ দেহা নহয় জেংখৰি তাকে লৈ মাকৰ ফুটনি সৰুজনী খোল খালি মিচিকিয়া হাঁহিটি কিনো আছে মুহিনী মদৰ গিলাচত জিলিকি থাকে খোলালি প্ৰতি ছবি হাই মোক ওলাই মাহৰ গৰম জুলাই মালৰ গৰম চুলাই খালো যে পেট ফুলাই লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই।